এটা প্রবঞ্চক পরিয়াল, মাতৃ পুত্র বোয়ারী সকলো প্রবঞ্চক। বহু লোকক মুখ্যমন্ত্রীর ব্যক্তিগত চিকিৎসক বলে দাবি করে পুত্র কৌস্তবে। আপনি চিকিৎসক নাকি? হয়। কি চিকিৎসক আপনি? পিছত কম দিব। হ্যাঁ, পিছত কম দিব। আপনি কত করেছিলেন এমবিবিএস? ডিলিট করেছিল। পিছে মুখ্যমন্ত্রীর চিকিৎসকটো বাদে কৌস্তব চিকিৎসকই নহয়। ফার্স্ট থিং, হি ইজ নট আ ডক্টর। বোয়ারীর প্রবঞ্চনা। বর্তমান ক্রাইম ব্রাঞ্চর জিম্মাত থাকা কৌস্তব বরুয়ার পোহরলৈ আহিছে প্রবঞ্চনার ন ন কাহিনী। সংবাদ মাধ্যমৰ সন্মুখত চিকিৎসক বুলি দাবি করা কৌস্তব বরুয়ার 2021তেই পোহরলৈ আহিছিল জালিয়াতি। ডাক্তার অভিজিৎ নাথে কৌস্তবৰ বিৰুদ্ধে তেজপুৰত ৰুজু কৰিছিল গোচৰ। কৌস্তবৰ চিকিৎসক হিচাপে দাখিল কৰা পঞ্জীয়ন চাৰ্টিফিকেটখন পোৱা দিল্লীৰ ডাক্তৰ প্ৰগতি সিং নামৰ এগৰাকী চিকিৎসকৰ পঞ্জীয়ন নম্বৰেৰে উলিয়াই লৈছিল পোৱা চাৰ্টিফিকেট। ডক্টৰ প্ৰগতি সিং, তেওঁৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আৰু তেওঁৰ চাৰ্টিফিকেটখন তেওঁ ই ডাউনলোড কৰি সেইখনক ই টেম্পাৰিং কৰি তাৰ নাম চাম ভৰাই টাইম ফুট তেওঁ আগৰ ডক্টৰ প্ৰগতি সিঙৰ ফটোখন গুচাই নিজৰ ফটো লগাই সেইখন টেম্পাৰ কৰিলেহি। টেম্পাৰ কৰোঁতে সেই চাৰ্টিফিকেটখন যেতিয়া আমাৰ ওচৰত আহি পালে, তাৰ চাৰ্টিফিকেটটো কৌস্তব বৰুৱাই প্ৰডিউচ কৰা, তেতিয়া আমি গম পালোঁ যে এইখন ফৰ্জড চাৰ্টিফিকেট। শ্ৰেষ্ঠ প্ৰসূতি চিকিৎসকৰ এৱাৰ্ড লাভ কৰা বুলি ভুৱা চাৰ্টিফিকেটো ওলাইছিল কৌস্তবে। কেৱল ইমানেই নহয়, নেশ্যনেল ইনষ্টিটিউট অফ হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰৰ সদস্য বুলিও চলাইছিল ভুৱা প্ৰচাৰ। কিন্তু কৌস্তবৰ প্ৰতিটো ভুৱা চাৰ্টিফিকেটত ৰৈ যায় বহু ক্ৰুটি। কৌস্তবৰ সকলো ভুৱা নথি পত্ৰত একাধিক বানান ভুল, যাৰ ফলত ওলাই পৰে কৌস্তবৰ জালিয়াতি। এটা বেষ্ট গাইনোকলজিষ্ট বুলি এৱাৰ্ড পোৱা এখন চাৰ্টিফিকেট দেখাইছিলে ছিক্স ছিগমা হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডৰ বুলি। সেই চাৰ্টিফিকেটখন আমি ফৰ্জ বুলি গম পালোঁ যে এক নম্বৰ কথা তাত গাইনোকলজিষ্টৰ স্পেলিংটো ভুল হৈ আছিলে, দুই নম্বৰ তাত ইণ্ডিয়ান মেডিকেল কাউন্সিল অফ ইণ্ডিয়াৰ লগো এটা লগাইছিলে, সেইখন 2020ত দিয়া বুলি দেখাইছে। সি 2020ত মেডিকেল কাউন্সিল অফ ইণ্ডিয়া অলৰেডি ডিছল্ভ হৈ গৈছে ছ'চিয়েল মিডিয়া পেজত, যে তেওঁ নেশ্যনেল ইনষ্টিটিউট অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ দিল্লীত আছে, এইটো হেৰি অট'নমাছ বডি হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, সেইটো অৰ্গেনাইজেশ্যনৰ মেনেজিং কমিটি মেম্বাৰ বুলি কৈছিলে। আমি সেই কম্পানী হেৰিলৈ লিখিলোঁ, নেশ্যনেল ইনষ্টিটিউট অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰলৈ লিখিলোঁ, তেওঁলোকে আমালৈ ৰিপ্লাই পঠালে যে কৌস্তব বৰুৱা ইজ নট এ মেম্বাৰ। মাতৃ পুতলীৰ সমান্তৰালভাৱে পুত্ৰ কৌস্তবে অ এছ ডি আৰু মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ বুলি কৈ বিভিন্নজনৰ পৰা চাকৰি দিয়াৰ নামত সংগ্ৰহ কৰিছিল ধন। বহু লোকক মুখ্যমন্ত্ৰীৰ ব্যক্তিগত চিকিৎসক বুলি কৈ কৌস্তবে সংগ্ৰহ কৰিছিল ধন। কিন্তু কৌস্তবৰ ভুৱা চাৰ্টিফিকেটত উল্লেখ আছে আকৌ তেওঁ প্ৰসূতি ৰোগৰ চিকিৎসক বুলিহে। যদি ডক্টৰ হয় সি লিখি থৈছে নিজৰ ডক্টৰৰ প্ৰেছক্ৰিপশ্যন হেৰিখনত চাৰ্টিফিকেটখনত, সি অবষ্টেট্ৰিক্স এণ্ড গাইনোকলজি ডক্টৰ বুলি। অবষ্টেট্ৰিক্স এণ্ড গাইনোকলজি ডক্টৰ চিফ মিনিষ্টাৰৰ পাৰ্চনেল ফিজিচিয়ান কেনেকৈ হ'ব পাৰে? অৱশ্যত মাতৃ পুত্ৰ বোৱাৰী ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰাৰ পাছত ভুৱা চিকিৎসকৰ সমগ্ৰ জালিয়াতি পোহৰলৈ অনা অভিজিৎ নাথে পুনৰ কৌস্তবৰ বিৰুদ্ধে দাখিল কৰে এজাহাৰ। পিছে ৰাজ্যত কি ধৰণে প্ৰবঞ্চনা চলিছে কৌস্তবৰ কাহিনী, ইয়াৰ জলজৰ পটপট উদাহৰণ। ভিডিঅ' জাৰ্ণেলিষ্ট বিজয়লক্ষ্মীৰ সৈতে ববিতা গগৈ, প্ৰাগ নিউজ, গুৱাহাটী।